আপোনালোকে সকলে ভালে আছে মই আজি নতুন এটা ভিডিও বনাবলৈছো ভিডিওটো আৰম্ভ কৰিম মানে মই কিবা এটা বস্তু শিকিছো বনাব তাকে আপোনালোকক দেখাও কালি মানে মোৰ ছোৱালীৰ স্কুলৰ ফাংচন আছে তো টিচাৰ্ছ ডে তাই পিন্ধিব তো তাকে বনাও তাকে আপোনালোকক শ্বেয়াৰ কৰোঁ অলপ দেখাও ভয় হৈছিল নাই কমেণ্ট কৰিব জনাব দেই আপোনালোকে বাবাটো শুই আছে ইয়া তাই এই শুই থাকোঁতে কৰিব লাগে নহ'লে নোৱাৰোঁ ভিডিঅ' বনাম বুলি ভাবিলেও আৰু শ্বৰ্টছ বনাম বুলি ভাবিলেও নুঠিলে আৰু হ'ল আৰু হৈছে আৰু ঠিক আছে মই ভিডিঅ'টো বনাওঁ আৰম্ভ কৰোঁ কাণফুলি মোৰ বেদি এয়া মণি দুটা
এইয়া হৈ গৈছে ফাইনেল লেটাৰ দুযোৰ আৰু কাণফুলি। লাইক কৰিব, শ্বেয়াৰ কৰিব।